চাওক প্ৰলয়ংকৰী বানে আচলতে বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণে বিভীষিকাৰ সৃষ্টি কৰিলে মূলতঃ যাতায়তী ব্যৱস্থাত যাতায়তৰ ক্ষেত্ৰত বিস্তৰ ক্ষতিসাধন কৰিলে এইবাৰৰ আহাৰমহীয়া যি প্ৰলয়ংকৰী বান এই বানে বিস্তৰ ক্ষতিসাধন কৰিছে মই যোৰহাট জিলাৰ যি অতি ভয়ানকভাৱে আচলতে বানত ক্ষতিসাধন হ'ল যি অঞ্চল যোৰহাট জিলাৰ সেই অঞ্চলৰ মই অঞ্চলত উপস্থিত আছোঁ জাজিমুখৰ যি আচলতে পাৰ ঘাট সেই পাৰ ঘাটৰ পৰা পূব দিশৰ যিটো পথ সেই পথটোৰ যদি অৱস্থা দেখুৱাওঁ তেতিয়া আপুনি অনুমান কৰিব পাৰিব এই এই যি আচলতে বান এই বানে কেনে এক পৰিৱেশৰ সূচনা কৰিলে ইতিমধ্যে যিহেতু পথ একমাত্ৰ অঞ্চলটোৰ একমাত্ৰ পথ সেই পথটো ইতিমধ্যেই একেবাৰে নিচিন হৈ গৈছে পথছোৱাৰ বিভিন্ন প্ৰান্তত ইতিমধ্যেই ইতিমধ্যে পথছোৱা বিভিন্ন প্ৰান্তত ছিগি শেষ হৈ গৈছে আৰু এতিয়া আপুনি পথ কোন কোনফালে পথ আছে সেই সেই কথাটো আপুনি ধৰিব নোৱাৰাা এক পৰিৱেশৰ সূচনা হ'ল আৰু একেদৰে আমি যিটো পাৰঘাট সেই পাৰঘাটৰ পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে এতিয়া টুলুঙা নাৱেৰে যিসকল আচলতে ইয়াৰ লোক তেখেতসকলে এনেধৰণে পাৰাপাৰ হ'বলগীয়া এক পৰিৱেশৰ সূচনা হৈছে আৰু এই যিটো পথ সেই পথৰ পথে আচলতে কোনো লোকেই আচলতে যাতায়ত কৰিব নোৱাৰে তেওঁলোকৰ যদি কোনো লোকৰ অসুখ হয় বা কোনো ৰোগত আক্ৰান্ত হয় তেতিয়া তেওঁলোকে এশবাৰ চিন্তা কৰিবলগীয়া হৈছে এই পথেৰে কেনেকুৱা ধৰণে কেনেকুৱাকৈ ভাৱে তেওঁলোকৰ আত্মীয়ক ৰোগীক কেনেধৰণে লৈ যাব এই পথটো একেবাৰে শেষ হৈ গৈছে শেষ হৈ গৈছে অঁ ভাগি ছিগি এটা হৈ গ'ল বনোৱা নাই তেতিয়ালৈকে এইটো সূতে মানে বাহনি পানীত সূতে ছিঙি বাহনী পানী সূতে ভাঙিছে গোটেই পথটোৱে কিমান কিলোমিটাৰ হ'ব চাৰি পাঁচ কিলোমিটাৰ চাৰি পাঁচ কিলোমিটাৰ এনেকুৱা অৱস্থা হয় হয় আচ্ছা এতিয়া কেনেকুৱা ধৰণে আপোনালোকে কেনেকুৱা ধৰণে এতিয়া এই পথেৰে অহা যোৱা কৰিছে সেনেকৈ কৈছে নামি নামি আৰু নাৱলৈ কোনো যদি ইয়াতে বেমাৰ আজাৰ হয় তেতিয়া বাৰু অসুবিধা হয় নাও পাবলৈ চিন্তা কেনেকৈ যাব দলং চলং দিয়া নাই মই আৰু আৰু লোক আছে মই তেওঁলোকৰো অকণমান প্ৰতিক্ৰিয়া ল'ম যিহেতু এই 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 যি আচলতে ইয়াৰ দহ বাৰখন গাঁৱৰ লোক তেওঁলোক মই কৈছোঁৱেই পূৰ্বতে উল্লেখ কৰিছোঁ একেবাৰে যোগাযোগ বিচ্ছিন্ন তেওঁলোকে এতিয়া কেৱল মাত্ৰ এই পথেৰে আচলতে মৰণত শৰণ দি এই এই ঘাটেৰে তেওঁলোকে পাৰাপাৰ হ'বলগীয়া হয় আপোনাৰ ঘৰ ইয়াতে দাদা মোৰ এটা ওতে মানুহ যাবই নোৱাৰি গাত গোট দেখিছে ৰাইজে আপোনাৰ আহিছে দেখিছে আহি পিনে এনেকুৱা হৈছে যেন তিনি চাৰি কিলোমিটাৰ একো ধৰিব নোৱাৰে বালি বালি চব বালি ৰাস্তা চিনেই নাই দেখিছে ন আপোনালোকে কেনেকুৱা ধৰণে অহা যোৱা কৰিছে আপোনালোক এনেকে আৰু এনেকে মানে কষ্ট বিময় তেনেকুৱা আহি আছে আৰু আকৌ আপোনাকো সুধিছোঁ ৰোগীক অনা নিয়াৰ ক্ষেত্ৰত যথেষ্ট সমস্যা হৈছে সঁচা সঁচা হৈছে গাড়ী মটৰ নাই এতিয়া সেইদিনাখন এটা পানীত পৰিছে গাড়ী মটৰ নাই লোকৰ কিবা গাড়ীত লৈ যাবলগীয়া হৈছে একো এম্বুলেঞ্চৰ কিবা নাই আনিবলৈ অসুবিধা অসুবিধা হয় অসুবিধা একেবাৰে অসুবিধা আৰু আমাৰ এইফালেতো হ'ব লগেতো আপোনাৰ মেচিন নাও সোমাই পালে পাব নাপালে ডেট বুদ্ধি পাব একোৱেই নাই বেমাৰ হ'লেও আপুনি নিজৰ নাৱ থাকিলে যেনিবা নিব পাৰে আৰু নিজৰ নাৱ যদি নাইকিয়া আৰু নিবেই নহয় এনেকুৱাই নিশ্চয়কৈ এয়াই হৈছে আচলতে বানৰ পিছৰ পৰিৱেশ মই পৰিৱেশটো আকৌ মোৰ সতীৰ্থই দেখুৱাইছে ইয়াতে কোনো বাট পথৰ ব্যৱস্থা নাই সকলো ছিঙি পেলাইছে আৰু যি যি স্থানতে আচলতে কিছু ভাল হৈ আছে সেই স্থানতো কিন্তু আচলতে যাতায়ত কৰিব নোৱাৰা এক পৰিৱেশৰ সূচনা হ'ল কাৰণ পথছোৱাৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে বিভিন্ন স্থানত ছিঙি পেলাইছে আৰু এই পথে যি দেখিছে এই পথেৰে এতিয়া এই আঠ দহখন গাঁৱৰ ৰাইজে আচলতে বহিঃ জগতৰে যোগাযোগ সংযোগ স্থাপন কৰিবলগীয়া হয় যদিও কিন্তু এই যিটো পৰিৱেশ আছে যাক লৈ এই অঞ্চলটোৰ ৰাইজ এতিয়া এক প্ৰকাৰ জলবন্দী হৈ আছে বুলি ক'লেও ভুল কোৱা নহয়